নিৰ্বাচনৰ ফলাফল কাইলৈ ঘোষণা হ'ব আৰু সেই নিৰ্বাচনৰ ফলাফল বহুকেইটা ক্ষেত্ৰত বহুকেইটা দিশৰ পৰা গুৰুত্বপূৰ্ণ আমি বিশ্লেষণ কৰি আছিলোঁৱেই সেই নিৰ্বাচন তিনিশ সত্তৰ প্ৰত্যাহাৰৰ পিছত প্ৰথমটো নিৰ্বাচন এই নিৰ্বাচন জম্মু কাশ্মীৰে কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা লাভ কৰাৰ পিছত প্ৰথমটো নিৰ্বাচন আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ কিছু পৃথকতা আছে অসম সদৃশ সেই নিৰ্বাচন নহয় আৰু কি পৃথকতা আছে বা কোনে সেই হাঁহি মাৰিব এক্সিট প'লে যি পৰিসংখ্যা আমাৰ সন্মুখত দাঙি ধৰিছে সেই পৰিসংখ্যাৰ ওলটা ছবি এখন আমি দেখা পাম নেকি অপেক্ষা কৰিব লাগিব কাইলৈ ৰাতিপুৱাৰ পৰা আঠ বজাৰ পৰা ফলাফল ঘোষণা গণনা আৰম্ভ হ'ব আৰু প্ৰায় এঘাৰমান বজাত জম্মু কাশ্মীৰৰ ছবি ছবিখন পৰিষ্কাৰ হৈ যাব এক্জিট প'লৰ মতে এন চি আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিব কিন্তু এটা প্ৰসংগ উত্থাপিত হৈছে অ বিজেপি যিসমূহ দল কাশ্মীৰৰ সেই দলসমূহে বিৰুদ্ধাচৰণ কৰা পৰিলক্ষিত হৈছে এটা কথাত সেইটো হৈছে বিজেপিয়ে মনোনীত সদস্য পাঁচজনেৰে বিজেপিয়ে চৰকাৰ গঠন কৰিব নেকি কাশ্মীৰত বিজেপিয়ে জম্মু কাশ্মীৰত বিজেপিয়ে কিন্তু এতিয়ালৈকে এককভাৱে চৰকাৰ গঠন কৰা নাই দুহেজাৰ চৈধ্য চনত মেহবুবা মুফটিৰ পি ডি পিৰ সৈতে চৰকাৰ গঠন কৰিছিল কিন্তু দুহেজাৰ ওঠৰ চনত বিজেপিয়ে মুফটিৰ পৰা প্ৰত্যাহ সমৰ্থন প্ৰত্যাহাৰ কৰিলে তাৰপিছত ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হ'ল জম্মু কাশ্মীৰত আৰু দুহেজাৰ ঊনৈছ চনত তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰাৰ পিছত উপ ৰাজ্যপালগৰাকীয়ে জম্মু কাশ্মীৰ পৰিচালনা কৰি আছিলে আৰু সেই উপলব্ধ ৰাজ্যপালগৰাকীক প্ৰদান কৰা ক্ষমতাৰ যোগেদি বিজেপিয়ে যদিহে মেজিক নম্বৰ স্পৰ্শ নকৰে তৎসত্তেও চৰকাৰ গঠন কৰিব নেকি সেই বিশ্লেষণ আগবঢ়াম এই মুহূৰ্তত এইখন আমাৰ মেজিক ৱাল কালিলৈ মেজিক ৱালত আমি জম্মু কাশ্মীৰৰ যি ফলাফল সেই ফলাফল ৰিয়েল টাইমত আপোনালোকক দেখুৱাবলৈ সক্ষম হওঁ কাইলৈ আৰু এই মেজিক ৱালখনত পূৰ্বৰ যিসমূহ তথ্য জম্মু কাশ্মীৰৰ ৰাজনীতি বা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত সেই তথ্যখিনিও সন্নিৱিষ্ট কৰা আছে এইখন জম্মু কাশ্মীৰ যিখন ভাৰতবৰ্ষৰ ভূসৰ্গৰ যিখনক কোৱা হয় জন্নত বুলি কোৱা হৈছিলে আগৰ কাহি পি জন্নতহে তো ইহিহে ইহিহে নব্বৈটা সমষ্টি জম্মু কাশ্মীৰত তাৰে সাতচল্লিছটা সমষ্টি কাশ্মীৰত সাতচল্লিছটা সমষ্টি কাশ্মীৰত আৰু বাকীকেইটা সমষ্টি তিয়াল্লিছটা সমষ্টি জম্মুত সাতচল্লিছটা সমষ্টি কাশ্মীৰত তিয়াল্লিছটা সমষ্টিত জম্মুত আৰু যিহেতু জম্মুত বিজেপি শক্তিশালী আৰু কাশ্মীৰত খুব বেছি বিজেপি শক্তিশালী নহয় এইখনেই কাশ্মীৰ এইখন হৈছে জম্মু আৰু কাশ্মীৰ ইয়াৰে এই অংশটো যিটো আমি মানচিত্ৰত দেখা পাওঁ আক্সাইড চীন সেই অংশটো চীনৰ দখলত আৰু ভাৰতৰ মানচিত্ৰত যি এক আমি এক আন এটা অংশ এই ক্ষেত্ৰতে দেখা পাওঁ এই সেই অংশটো আপোনালোকে জানেই পাকিস্তান অকুপাইত কাশ্মীৰ পাকিস্তানে অবৈধভাৱে ঊনৈছশ সাতচল্লিছ চনত আঠচল্লিছ চনত ভাৰত স্বাধীন হোৱাৰ পিছত ঊনৈছশ সাতচল্লিছ চনত ভাৰত স্বাধীন হোৱাৰ পিছত অবৈধভাৱে সেই জম্মু কাশ্মীৰ দখল কৰিছিলে যিখন পাকিস্তান অকুপাইড কাশ্মীৰ যিখন জম্মু যি যি টুকুৰ কাশ্মীৰ ভাৰতবৰ্ষৰ কিন্তু বলপূৰ্বকভাৱে পাকিস্তানে দখল কৰি ৰাখিছে যি কি নহওক সেইবোৰ পৰিসংখ্যা আছেই যোৱাবাৰৰ ফলাফলসমূহ আমি ইয়াত গম পামেই যোৱাবাৰৰ ফলাফলসমূহ আছে পৰিসংখ্যাসমূহ আছে যোৱাবাৰৰ ফলাফল প্ৰাসংগিক নহয় কাৰণ তিনিশ সত্তৰ প্ৰত্যাহাৰ পিছ কৰাৰ পিছত এইবাৰেই কাশ্মীৰত প্ৰথমটো নিৰ্বাচন কিন্তু আমি ডেছক্ৰিপশ্যনত যিটো যিটো কথা যিটো প্ৰশ্ন উত্থাপ কৰিছোঁ ৰাজ্যপালৰ মনোনীত সেই পাঁচজন সদস্যৰে বিজেপিয়ে চৰকাৰ গঠন কৰিব নেকি মই হোৱাইট বোৰ্ডখন ব্যৱহাৰ কৰি তাৰ বিশ্লেষণ আগবঢ়াবলৈ প্ৰ প্ৰয়াস কৰিম হোৱাইট বোৰ্ডখন ব্যৱহাৰ কৰি কেনেকৈ সেয়া সম্ভৱ হ'ব পাৰে বা কি নিয়ম জম্মু কাশ্মীৰৰ কি সেই নিয়ম যি নিয়ম অসমতকৈ পৃথক বা আন আন ৰাজ্যতকৈ পৃথক জম্মু কাশ্মীৰ প্ৰথমতে হৈছে এখন ইউনিয়ন টেৰিটৰী ভাৰতৰ ভূস্বৰ্গ এখন ইউনিয়ন টেৰিটৰী দুটা ৰিজনত লাডাখ ৰিজনক ইতিমধ্যে পৃথককৈ কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা দিয়া হৈছে থাকিলে দুটা ৰিজন এটা হৈছে জম্মু আৰু এটা হৈছে কাশ্মীৰ দুয়োটা মিলি ভাৰতবৰ্ষৰ সকলোকৈ সুন্দৰ সকলোতকৈ সুন্দৰ ৰাজ্য জম্মু আৰু কাশ্মীৰ মই ক'লোৱেই নতুনকৈ জম্মু কাশ্মীৰক ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা প্ৰদান কৰাৰ সময়ত যি জম্মু কাশ্মীৰ ডিলিমিটেশ্যন এক্টখন সদনৰ মজিয়া লোকসভাৰ মজিয়াত গৃহীত হৈছিল জম্মু কাশ্মীৰ ডিলিমিটেশ্যন এক্টটো টু থাউজেণ্ড টুৱেণ্টি টু আৰু সেই এক্টখনৰ পূৰ্বে ফৰ্মাৰ জাষ্টিছ ৰঞ্জনা প্ৰসাদ প্ৰকাশ দেশাইৰ নেতৃত্বত এখন ডিলিমিটেশ্যন কমিশ্যন গঠন কৰি দিয়া হৈছিল আৰু সেই কমিশ্যনখনেই জম্মু আৰু কাশ্মীৰত সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণ কৰিছিল লোকসভা আৰু বিধানসভাৰ যিহেতু বিধানসভা নিৰ্বাচন আমি বিধানসভাৰ কথাটো উল্লেখ কৰিম নব্বৈ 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 জন এম এল এ নিৰ্বাচিত হৈ যাব পাৰিব নব্বৈ জন এম এল এ নেমেল ৰাইজৰ যোগেদি জম্মু কাশ্মীৰৰ ৰাইজৰ যোগেদি ৰাইজৰ মতদানৰ যোগেদি নব্বৈ জন এম এল এ নিৰ্বাচিত হৈ জম্মু কাশ্মীৰ বিধানসভালৈ যাব তাৰে নব্বৈজনৰ তাৰে কাশ্মীৰত সাতচল্লিছজন আৰু জম্মুত তিয়াল্লিছজন এই পৰিসংখ্যা সম্পূৰ্ণ ক্লিয়াৰ সাতচল্লিছজন জম্মুত তিয়াল্লিছজন কাশ্মীৰত জম্মুত তিয়াল্লিছজন কাশ্মীৰত সাতচল্লিছজন কাশ্মীৰত পূৰ্বতে সাতচল্লিছ যোগ ছয় তেপন্নজন এম এল এ আছিলে তেপন্নজন এম এল এ আছিলে ডিলিমিটেশ্যন কমিশ্যনৰ ডিলিমিটেশ্যন আইন গৃহীত কৰি কাশ্মীৰৰ ছজন এম এল এৰ সংখ্যা হ্ৰাস কৰা হ'ল আৰু তাৰ পৰিৱৰ্তে জম্মুত এজন এম এল এৰ সংখ্যা বৃদ্ধি কৰা হ'ল যি কি নহওক সেই পুৰণি পৰিসংখ্যাবোৰলৈ নাযাওঁ লাডাখকো লাডাখকো পৃথক ইউনিয়ন টেৰিটৰীৰ মৰ্যাদা দিয়া হৈছে মূলতঃ দুটা ফিগাৰ আমি মনত ৰাখিম জম্মু আৰু কাশ্মীৰৰ জম্মু ৰিজনত এম এল এৰ সংখ্যা কিমান তিয়াল্লিছজন কাশ্মীৰত এম এল এৰ সংখ্যা সাতচল্লিছজন গতিকে সৰ্বমুঠ এম এল এ নিৰ্বাচিত হৈ যাব নব্বৈ জন গতিকে নব্বৈ জন যিহেতু নিৰ্বাচিত হৈ যাব মেজিক নম্বৰ হ'ব লাগিছে ছিয়াল্লিছ কিন্তু ছিয়াল্লিছ মেজিক নম্বৰ নহৈ আঠচল্লিছ মেজিক নম্বৰ সেয়া কিয় কেনেকৈ সেই বিশ্লেষণটো আগবঢ়াম ছিয়াল্লিছ মেজিক নাম্বাৰ হৈ ফৰ ফৰ্টি ছিক্স মেজিক নাম্বাৰ নহয় আঠচল্লিছ মেজিক নাম্বাৰ কেনেকৈ হ'ল সেই বিশ্লেষণ এই মুহূৰ্তত আগবঢ়াম আৰু মূলতঃ এক্সিট প'লে কি কৈছে এক্জিট প'লে কৈছে এন চি আৰু কংগ্ৰেছৰ কংগ্ৰেছৰ যি মিত্ৰজোঁট সেই মিত্ৰজোঁটে কেইখন আসন পাব এক্সিট প'লে কৈছে চল্লিছৰ পৰা পঞ্চল্লিছখন আসন পাব গতিকে তেওঁলোকে আন যিবোৰ সৰু সৰু ৰিজনেল পাৰ্টি আছে সেইসমূহে কোৱা হৈছে আঠৰ পৰা বিছখন আসন পাব সেই ৰিজনেল পাৰ্টিবোৰৰ সৈতে লগ লাগি এন চি আৰু কংগ্ৰেছে নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছে চৰকাৰ গঠন অনাই আছে জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰিব পাৰিব বুলি একজিট প'লে কৈছে ইয়াৰ বিপৰীতে বিজেপিৰ ফলাফল আশানুৰূপ নহ'ব বিজেপিৰ ফলাফল আশানুৰূপ নহ'ব বুলি একজিট প'লে কোৱা পৰিলক্ষিত হৈছে বিজেপিয়ে বিজেপিৰ সীমিত স্তিমিত হ'ব চৌবিছৰ পৰা চৌবিছৰ পৰা পঁয়ত্ৰিছখন আসনত বিজেপি স্তিমিত হ'ব চৌবিছৰ পৰা পঁয়ত্ৰিছখন আসনত জম্মু কাশ্মীৰৰ সেই পৰিসংখ্যা একজিট প'লৰ আমি ধৰি ল'লোঁ বিজেপিয়ে চল্লিছখনেই আসন পালে তাৰ অৰ্থটো হৈছে যি বিজেপি যি বিজেপি জম্মুত যি বিজেপি শক্তিশালী জম্মুত সৰ্বমুঠ আসনৰ সংখ্যা তিয়াল্লিছ যি বিজেপি জম্মুত শক্তিশালী সেই বিজেপিয়েও সেই বিজেপিয়ে জম্মুত এশ শতাংশ আসন লাভ কৰিবলৈ সক্ষম নহ'বও পাৰে এইবাৰ সকলো পৰিষ্কাৰ হৈ যাব কাইলৈ কালি এঘাৰ বজাৰ পিছত গতিকে আমি অপেক্ষা কৰিলে এখন প্ৰকৃত ছবি আমাৰ সন্মুখত ভাহি আহিব গতিকে জম্মুত বিজেপিয়ে এশ শতাংশ আসন দখল নকৰিবও পাৰে আন আন জম্মুত বিজেপিয়ে যদি যদি পঁয়ত্ৰিছখনো আসন পায় গতিকে তেতিয়া জম্মুত বিজেপি আঠখন আসন কমকৈ পোৱাৰ সম্ভাৱনা আছে যি জম্মুত বিজেপিয়ে নিজকে শক্তিশালী বুলি দাবী কৰে বা শক্তিশালী বুলি ভবা হয় যি কি নহওক এতিয়া আমি যিটো আৰম্ভণিতে যিটো প্ৰশ্ন উত উত্থাপন কৰিছিলোঁ ডেছক্ৰিপশ্যনত সেই প্ৰশ্নটো হৈছে মনোনীত মনোনীত পাঁচজন সদস্যৰে পাঁচজন সদস্যৰে বিজেপি চৰকাৰ গঠন কৰিব নেকি এই পাঁচজন সদস্য ক'ৰ পৰা আহিছে এই পাঁচজন সদস্যৰ নিয়মটো হৈছে যিখন ডি লিমি জম্মু কাশ্মীৰ ডি লিমিটেশ্যন এক্ট টু থাউজেণ্ড টুৱেণ্টি টু পাছ কৰা হৈছে তাত লেফটেনেণ্ট গভৰ্ণৰক এক বিশেষ ক্ষমতা প্ৰদান কৰা হৈছে সেই ক্ষমতা হৈছে তেওঁ পাঁচজন এম এল এ পাঁচজন এম এল এ নমিনেইট কৰিব পাৰে তাৰে দুজন উইমেন মহিলা দুজন হৈছে কাশ্মীৰী পণ্ডিত কে পি বুলি লিখিলোঁ আৰু এজন হৈছে পাকিস্তান অকুপাইড কাশ্মীৰৰ পৰা ডিছপ্লেছ হৈ স্থানান্তৰ হৈ পাকিস্তান অকুপাইড কাশ্মীৰৰ পৰা স্থানান্তৰ হৈ ভাৰতবৰ্ষৰ কাশ্মীৰত নিগাজিকৈ থাকিব থাকিবলৈ আৰম্ভ কৰা ব্যক্তি পুনৰ কৈছোঁ এল জি ডিলিমিটেশ্যন এক্ট টু থাউজেণ্ড টুৱেণ্টি টুৰ অধীনত বিশেষ ক্ষমতা প্ৰদান কৰা হৈছে যি ক্ষমতাৰ যোগেদি তেওঁ পাঁচজন সদস্য নমিনেট কৰিব পাৰিব ইয়াৰে দুজন হ'ব মহিলা দুজন হ'ব কাশ্মীৰী পণ্ডিত আৰু এজন হ'ব পাকিস্তান অকুপাইড কাশ্মীৰৰ পৰা ডিছপ্লেছ হৈ কাশ্মীৰত ভাৰতৰ কাশ্মীৰত থাকিবলৈ নিগাজিকৈ থাকিবলৈ লোৱা ব্যক্তি আৰু এই পাঁচজনৰ ভোটিং ৰাইট থাকিব এই পাঁচজনৰ ভোটিং ৰাইট থাকিব আৰু যিহেতু এল জি এল জি যিহেতু এল জি হৈছে বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা এপইণ্টেড নিয়োজিত এগৰাকী সাংবিধানিক মুৰববী জম্মু এণ্ড জম্মু আৰু কাশ্মীৰৰ গতিকে তেওঁ যিকেইগৰাকী যি পাঁচগৰাকীক মনোনীত কৰিব সেই পাঁচগৰাকীয়ে বিজেপিয়ে যদি চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হয় বিজেপিয়ে যদি ইচ্ছা কৰে বা বিজেপিয়ে যদি চৰকাৰ গঠন কৰাৰ দাবী উখাপন কৰে জম্মু আৰু কাশ্মীৰত সেই পাঁচজনে বিজেপিক সমৰ্থন দিব বিজেপিয়ে যিমান আসন পায় যিমান কেইখন আসন লাভ কৰে এককভাৱে বা আন আন সহযোগী দলসমূহৰ সৈতে যিমানকেইখন আসন পায় সেই আসনৰ সংখ্যা যদি মেজিক নাম্বাৰতকৈ কম হয় তেতিয়া এই মনোনীত সদস্য কেইজনেৰে বিজেপিয়ে চৰকাৰ গঠন কৰাৰ সম্ভাৱনা আছে আৰু ইয়াৰে প্ৰতিবাদ কাশ্মীৰৰ অবিজেপি বিভিন্ন ৰাজনৈতিক দলে কৰা পৰিলক্ষিত হৈছে সেয়াই কাশ্মীৰৰ এক অংক সেই অংক কালিলৈ পৰিষ্কাৰ হ'ব একজিট প'লে কিন্তু কৈ আছে ওলমাই এক ফলাফল আমি পৰিলক্ষিত কৰিম কিছু একজিট প'লে কৈছে এন চি নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছ চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে আৰু যিহেতু পাঁচজন মনোনীত কৰিব লেফটেনেণ্ট গভৰ্ণৰে গতিকে নব্বৈ সৈতে আমি পাঁচ যোগ দিলোঁ গতিকে বিধানসভাৰ ষ্ট্ৰেংথ হ'লগৈ কিমান চাওক বিধানসভাৰ ষ্ট্ৰেংথ হৈ গৈ নাইণ্টি ফাইভ অৰ্থাৎ মেজিক নাম্বাৰ কিমান হ'লগৈ ফৰ্টি এইট ফৰ্টি এইট হ'লগৈ মেজিক নাম্বাৰ ফৰ্টি এইট হ'লগৈ মেজিক নাম্বাৰ গতিকে সেই ফৰ্টি এইটৰ সংখ্যাটো এন চি যিহেতু ফৰ্টি এইট মেজিক নাম্বাৰ হ'বগৈ এই ফৰ্টি এইটৰ সংখ্যাটো স্পৰ্শ এন চি আৰু কংগ্ৰেছে সহযোগী দলসমূহক লৈ নিৰ্বাচিত এম এল এৰ যোগেদি স্পৰ্শ কৰিব লাগিব কাৰণ এল জি জিৰ দ্বাৰা মনোনীত সেই পাঁচজনে এন চি কংগ্ৰেছক কেতিয়াও সমৰ্থন প্ৰদান নকৰে বৰঞ্চ বিজেপিকহে সমৰ্থন প্ৰদান কৰিব বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খুজিছে প্ৰিয়দৰ্শক এটা ইণ্টাৰেষ্টিং ফেক্ট আমি জম্মু কাশ্মীৰৰ নিৰ্বাচনী ৰাজনীতিত দেখিলোঁ এটা ইণ্টাৰেষ্টিং নিয়ম সেইকাৰণে সেই নিয়মটোৰ সন্দৰ্ভত আপোনালোকৰ সৈতে বিশ্লেষণ আগবঢ়ালোঁ বা এক প্ৰকাৰ শ্বেয়াৰ কৰিলোঁ বুলি ক'ব পাৰে কাইলৈ ৰাতিপুৱা সাত বাজি পঞ্চাছ মিনিটৰ পৰা আমাৰ বিশেষ অনুষ্ঠান আঠ বিশেষ অনুষ্ঠান আৰু পৰ্যায়ক্ৰমে যি যিধৰণে সময় বাগৰি যাব সেইধৰণেই আমাৰ সৈতে সংযুক্ত হৈ যাব সংযুক্ত হৈ গৈ থাকিব বিভিন্ন ৰাজনৈতিক ব্যক্তি আৰু ৰাজনৈতিক বিশ্লেষক সং এই যি অনুষ্ঠান সেই অনুষ্ঠানৰ প্ৰায় চাৰে ন ন বজাৰ পৰা আঁত ধৰিব আমাৰ সম্পাদক পৰাগমণি আদিত্যই জম্মু কাশ্মীৰৰ সমান্তৰালকৈ কাইলৈ ফলাফল ঘোষণা হ'ব হাৰিয়ানাৰ গতিকে হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ ফলাফলৰ সকলো বা বাতৰিৰ কাৰণে ৰাতিপুৱাৰে পৰা সকলো বা বাতৰিৰ কাৰণে বাতৰিয়ানৰ বাতৰিৰ কাৰণে কোনে চৰকাৰ গঠন কৰাৰ দিশত অগ্ৰসৰ হ'ব ক'ত কেনেকুৱা নিৰ্বাচনী ফলাফল ক'ত কি কি ফেক্টৰে কাম কৰিলে ক'ত কাম নকৰিলে বিজেপিয়ে কেনেধৰণৰ ফলাফল প্ৰদৰ্শন কৰিলে কংগ্ৰেছৰ ফলাফল কেনেকুৱা জম্মু কাশ্মীৰক লৈ সকলোৱে দৃষ্টি নিবদ্ধ হৈ থাকিব কাৰণ তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰাৰ পিছত জম্মু কাশ্মীৰত প্ৰথমটো নিৰ্বাচন অৰ্থাৎ জম্মু কাশ্মীৰ সম্পূৰ্ণৰূপে ভাৰতবৰ্ষৰ অংগৰাজ্য হোৱাৰ পিছত এইটো প্ৰথমটো নিৰ্বাচন আগতে জম্মু কাশ্মীৰৰ পৃথক পতাকা আছিল সংবিধান আছিল ঊনৈছশ ছয়ষষ্ঠি চনলৈ জম্মু কাশ্মীৰৰ প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীগৰাকীক প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিল ফাৰুক আব্দুল্লা শ্বেখ আব্দুল্লা ফাৰুক আব্দুল্লাৰ পিতৃ জম্মু কাশ্মীৰৰ প্ৰধানমন্ত্ৰী আছিল গতিকে জম্মু কাশ্মীৰৰ হিষ্ট্ৰী বৰ ইলাষ্ট্ৰিয়াছ হিষ্ট্ৰী সেই হিষ্ট্ৰিত কিন্তু তেজৰ ডাগো আছে জম্মু কাশ্মীৰৰ সেই বুৰঞ্জীত সেই ভূচৰ্কৰখন ৰাঙলী হৈছিলে সেই বগা শুভ্ৰ বৰফৰ পাহাৰ পাহাৰবোৰ ৰাঙলী হৈছিলে সন্ত্ৰাসবাদী ৰাঙলী কৰিছিল বিচ্ছিন্নতাবাদী চিন্তাধাৰাই গা কৰি উঠিছিলে জম্মু কাশ্মীৰত কিন্তু সেইবোৰ সকলো পৰিসাৰ কৰি কাশ্মীৰৰ ৰাইজে গণতন্ত্ৰত আস্থা ৰাখি ভাৰতবৰ্ষৰ গণতন্ত্ৰত আস্থা ৰাখি ভোট দিবলৈ ওলাই আহিছে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে চৰকাৰ যোনেই গঠন কৰে ন যিয়েই গঠন নকৰে সেয়া গৌণ মুখ্য নহয় মুখ্য হৈছে জম্মু কাশ্মীৰত গণতন্ত্ৰ প্ৰতিষ্ঠা হৈছে জম্মু কাশ্মীৰৰ ৰাইজে গণতন্ত্ৰক ভাৰতীয় গণতন্ত্ৰক বিশ্বাস কৰিছে যি কি নহওক সেই নিয়মৰ যোগেদি এই পাঁচজন মনোনীত সদস্যৰ যোগেদি বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ অগ্ৰসৰ হ'ব নেকি এই এক ডাঙৰ প্ৰশ্ন কাইলৈ গম পাম এইখন ছবি আমাৰ সন্মুখত আহি পৰিব কাইলৈ এই মুহূৰ্তত এৰিছো প্ৰিয়দৰ্শক ৰাতিপুৱা নিৰ্বাচন